بسم اللہ الرحمن الرحیم تکبیر تشریق اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر وللہ الحمد وللہ الحمد ایتو تکبیر تشریق اللہ تعالی اماق بہت ڈنگر پرسکار دیسے اور یہ تکبیر تشریق تو اصلتے ایتا یادگار قربانیر یادگار اللہ کرنے جی قربانی دلے ڈیڈیکیشن اللہ کرنے سروسو تیاگ کرا یہ تو نامل قربانی اللہ تعالیٰ جتیا اسماعیل علیہ السلام دان کرسے ابراہیم علیہ السلام ابراہیم علیہ السلام لڑا سوالی ناسل آسی بسر بیوخت بدھ اوستات اللہ تعالیٰ ہی بچہ دان کرسل ہی بچہ تو نام کی اسماعیل علیہ السلام তো ইব্রাহিম আলাইহিস সালামক যেতিয়া দান কৰিছিল আল্লাহ তাআলা এদিন ইব্রাহিম আলাইহিস সালাম যেতিয়া শুই আছে সপোনত দেখিছে যে হযরত ইসমাঈল আলাইহিস সালামক তেওঁ যবাহ কৰি আছে কুরবানি দি আছে যেতিয়া কুরবানি দি আছে দেখিছে সেই কুরবানি দিয়া কথাটো যে সপোনত দেখিলে নবীসকলে যিটো সপোনত দেখে সেই কথাটো আসলে সত্য কথা হয় নবীসকলে দেখা কথাটো সঁচা কথা হয় সপোনত যেতিয়া দেখিলে তেতিয়া তেওঁ সেই কামটো কৰাৰ কাৰণে আগবাঢ়ি আহিল ছয়তানে তেতিয়া ফুচলাইছিল তেওঁলোকক ছয়তানে ফুচলাওঁতে যে তোমাৰ ইসমাইল আলাইহিস সালাম ফুচলাইছে যে তোমাৰ আব্বাই তোমাক কুৰবানী দিবলৈ গৈ আছে জবে কৰিবলৈ গৈ আছে তেতিয়া ইসমাইল আলাইহিস সালামে হিল মাৰিছে ইব্ৰাহিম আলাইহিস সালামে হিল মাৰিছে ছয়তানে ফুচলাওঁতে আৰু হাজেৰা আলাইহিস সালাম ইসমাইল আলাইহিস সালামৰ মাক তেওঁ হিল মাৰিছে সেইকাৰণে হাজীসকলে যেতিয়া হজ কৰিব যায় তেতিয়া হজৰ এটা ৰুকুনৰ ভিতৰত এটা ৰাজে জামি ৰমিয়ে জমৰাত অৰ্থাৎ জমৰাতত শিল মাৰা ছয়দানক পাথৰ মাৰা এটা এটা কাম তো এইটো তেতিয়াৰ পৰা আহিছে হজৰত ইসমাইল আলাইহিস সালামক যেতিয়া কুৰবানী দিব লৈ গৈছে ইসমাইল আলাইহিস সালামে কৈছে আব্বা তুমি তোমাৰ চকুত এই কাপোৰখন বান্ধি লোৱা যাতে তুমি মোক জবে কৰাৰ সময়ত তুমি যাতে কষ্ট নোপোৱা তোমাৰ মনত যাতে কষ্ট নহয় বা তুমি যাতে মোক দেখিলে এক মৰমতে এই কামটোৰ পৰা যে তুমি পিছলি নযোৱা তো হজৰত ইব্ৰাহিম আলাইহিস সালামে আল্লাহৰ হুকুমত সম্পূৰ্ণ চেষ্টা কৰিলে জবে কৰাৰ কাৰণে সেই জবে কৰা যিখন চুৰি সেইখন চুৰি শিলত মাৰিলে শিলো কটা যায় ইমান ইমান ধাৰ চুৰিৰ কিন্তু সেই চুৰি গলত কাটি থকা অৱস্থাতো কটা যোৱা নাই আল্লাহ তালাই চুৰিক হুকুম কৰিছে যে চুৰি কাটা নাযাবা তেতিয়া আল্লাহ তালাই জান্নাতৰ পৰা হজৰত জিব্ৰাইল আলাইহিস সালামৰ হাতত অৰ্থাৎ ফিৰিস্তাৰ চৰদাৰ জিব্ৰাইল আলাইহিস সালামৰ হাতত এটা ডুম্বা দি পঠাইছে ডুম্বা শিৱ বুলি যে কয় ভেড়া ছাগলী সেনেকুৱা দেখাত ডুম্বা এটা বিৰাট ধুনীয়া দেখি আৰবত পোৱা যায় আমাৰ ইয়াতে ডুম্বা সেনেকৈ পোৱা নাযায় তো সেই ডুম্বা এটা দি পঠাইছে জান্নাতৰ পৰা সেই ডুম্বাটো যেতিয়া দি পঠাইছে সেই ডুম্বাটো ইসমাইল আলাইহিস সালামৰ জেগাত পেছ কৰিছে আৰু সেই ডুম্বাটো কাটা যায় আৰু সেই ডুম্বাটো আনি থকা অৱস্থাত হজৰত জিব্ৰাইল আলাইহিস সালামে ফিৰিস্তাৰ চৰদাৰ তেখেতে তেওঁলোকক জনোৱাৰ কাৰণে যে জান্নাতৰ পৰা মই ডুম্বা লৈ আহিছোঁ এইটো জনোৱাৰ কাৰণে কৈছিল আল্লাহু আকবাৰ আল্লাহু আকবাৰ লা ইলাহা ইল্লাল্লাহু আল্লাহু আকবাৰ বুলি কৈছে তেতিয়া হাজে ইসমাইল আলাইহিস সালামে কৈছে আল্লাহু আকবাৰ আল্লাহু আকবাৰ লা ইলাহা ইল্লাল্লাহু আল্লাহু আকবাৰ ইসমাইল ইব্ৰাহিম আলাইহিস সালামে কৈছে বাপাকে কৈছে লা ইলাহা ইল্লাল্লাহু আল্লাহু আকবাৰ প্ৰথমতে জিব্ৰাইল আলাইহিস সালামে কি কৈছে আল্লাহু আকবাৰ আল্লাহু আকবাৰ আগাহ কৰাৰ কাৰণে যে মই জান্নাতৰ পৰা ডুম্বা লৈ আহিছোঁ তোমালোকৰ কাৰণে সেই ডুম্বা লৈ আহ বুলি কৈছে তেতিয়া সেই কথাটো জানিবৰ কাৰণে হজৰত জিব্ৰাইল আলাইহিস সালামে জনাবৰ কাৰণে আল্লাহু আকবাৰ আল্লাহু আকবাৰ কৈছিল আৰু ইব্ৰাহিম আলাইহিস সালামে কৈছিল লা ইলাহা ইল্লাল্লাহু ৱাল্লাহু আকবাৰ তেতিয়া হজৰত ইসমাইল আলাইহিস সালামে শুক্ৰিয়া আদায় কৰাৰ কাৰণে যে তেওঁ কাটা নগ'ল তেওঁ কাটিব খুজিছিল সম্পূৰ্ণ চেষ্টা কৰিছে বাপেকে ইব্ৰাহিম আলাইহিস সালামে কিন্তু আল্লাহ কাটিব নিদিলে তে সেই শুক্ৰিয়া আদায় কৰি কেনে ৱাল্লাহ আল্লাহু আকবাৰ ৱালিল্লাহি আলহামদ আল্লাহু আকবাৰ ৱালিল্লাহি আলহামদ এনেকৈ কৈছে এই তকবীৰে তশৰিকটোৱে আচলতে মুছলমানে এই পবিত্ৰ জিলহাজ মাহৰ ন তাৰিখৰ পৰা আৰম্ভ হ'ব
ন জিলাজৰ ৰাতিপুৱা ফজৰৰ পৰা আৰম্ভ হ'ব, ন জিলাজৰ ৰাতিপুৱা কিহৰ পৰা আৰম্ভ হ'ব, ফজৰৰ পৰা, ফজৰৰ পিছে পিছে, অৰ্থাৎ প্ৰত্যেক নামাজৰ পিছে পিছে সম্পূৰ্ণ পাঁচ দিন মুঠ 23 ৱাক্তৰ নামাজ, কিমান ৱাক্তৰ নামাজ, 23 ৱাক্তৰ নামাজ সম্পূৰ্ণ পাঁচ দিন জিলাজ মাহৰ। এতিয়া ইংৰাজী মাহ হিচাপে 16, 17, 18 ইংৰাজী মাহ হিচাপে কি হ'ব, জুনৰ 16, 17, 18, 19 আৰু 20 ষোল্ল তাৰিখৰ ফজৰৰ পৰা আৰম্ভ হ'ব। এইটো কি তকবীৰে তশ্ৰিক, মুঠ 23 ৱাক্তৰ নামাজ হ'ব। আৰু এই 23 ৱাক্তৰ নামাজত এবাৰ পুৰুষসকলে এবাৰ উচ্চস্বৰে, পুৰুষসকলে কি উচ্চস্বৰে আৰু মহিলাসকলে নিম্নস্বৰে পঢ়াটো ৱাজিব, পঢ়াটো কি ৱাজিব, নপঢ়িলে গুণা হ'ব, পঢ়িব লাগিব। তো এইটো তোমালোকে জানিব লাগে, তোমালোকে ঘৰতো এই কথা আলোচনা কৰিব লাগে যে এই কুৰবানী ঈদ যে আহিছে, কুৰবানী ঈদটো অকল মাংস খোৱা ঈদ নহয়, কুৰবানী ঈদটো আচলতে আল্লাহক ইয়াদ কৰা, আল্লাহক মনত পেলোৱা ঈদ, আল্লাহৰ কাৰণে কুৰবান কৰা ঈদ। আৰু কুৰবানী কি বস্তু আল্লাহৰ কাৰণে কেনেকুৱা, যেতিয়ালৈকে মানুহে মুছলমানে নিজৰ জান, নিজৰ মাল, নিজৰ সময়, নিজৰ বিবি বাচ্চা যিমান আছে চবতকৈ বেছি আল্লাহক ভাল পাব নিশিকে তেতিয়ালৈকে প্ৰকৃত মুছলমান হ'ব নোৱাৰে। যে প্ৰকৃত মুছলমান হোৱাৰ এটা এই কুৰবানী ঈদটো এটা সময়, এইখিনি সময়ত আমি আল্লাহক ইয়াদ কৰিব লাগে, মনত পেলাব লাগে। তো ন জিলহিজাৰ ফজৰৰ পৰা ফজৰ, জহৰ, আছৰ, মগৰিব, ঈশা পাঁচ ৱাক্তৰ নামাজ, ঠিক তেনেকৈ 10 জিলহিজাৰ ফজৰ, জহৰ, আছৰ, মগৰিব, ঈশা এনেকৈ পাঁচ ৱাক্তৰ নামাজ। কিন্তু 20 জুন অৰ্থাৎ অহা 20 জুনত যিটো 13 জিলহিজা হ'ব, 13 জিলহিজাৰ ফজৰ, জহৰ, আছৰলৈকে 13 জিলহিজাৰ। তো কেইদিন কেইদিন হ'ল, পাঁচদিন হ'ল, 9, 10, 11, 12, 13 পাঁচদিন। এই পাঁচদিনত মুঠ 23 ৱাক্তৰ নামাজ আমি প্ৰত্যেক মুছলমানে নামাজৰ পিছে পিছে এই তকবীৰে তশ্ৰিকটো পঢ়াটো ৱাজিব কৰি দিছে, যাতে আমি মনত পেলাওঁ সেই সময়ৰ সেই কথা। কিন্তু বহুত মুছলমানে এই ঘটনা নাজানে, বহুত মুছলমানে নাজানে ক'ৰ পৰা আহিল তকবীৰে তশ্ৰিক, ক'ৰ পৰা আহিল আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, ৱালিল্লাহিল হামদ। এইটো তোমালোকে ইনশাআল্লাহ প্ৰত্যেকে মনত ৰাখিবা। আৰু আজিতো 12 তাৰিখ জুন না, 13, 14, 15, 16 তাৰিখৰ পৰা হ'ব ঘটো এই তকবীৰে তশ্ৰিক, 16 তাৰিখ ফজৰৰ পৰা, কাৰণ 16 তাৰিখ নাও জিলে যাব, ঠিক আছে ইনশাআল্লাহ। তো আমি প্ৰত্যেকে এইটো মুখস্থ কৰিম, কৰিম ইনশাআল্লাহ। এবাৰ মুখে মুখে ক'বা আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, ওয়ালিল্লাহিল হামদ। আৰু একবাৰ ক'বা আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবাৰ, আল্লাহু আকবাৰ, ওয়ালিল্লাহিল হামদ। এইটো তকবীৰে তশ্ৰিক প্ৰত্যেক মুছলমানে এই জিলহজ মাহত পৰাটো ৱাজিব, নামাজৰ পিছে পিছে সম্পূৰ্ণ 23 ৱাক্তৰ নামাজ। এইটো নিজেও জানিব লাগে আৰু আমি এইটো কথা আলোচনা কৰিব লাগে, ঘৰতো আলোচনা কৰিম ইনশাআল্লাহ।